অসমৰ ৰেচন হিতাধিকাৰীসকললৈ ফেব্ৰুৱাৰীৰ পৰা মুখ্যমন্ত্ৰী ছাৰে এক নতুন নিয়ম জাৰি কৰিছে। গতিকে আপোনালোকে এই নিয়ম অতি মনোযোগেৰে শুনক। প্ৰতি 31 জানুৱাৰীৰ আগতে এই মাহৰ ৰেচনৰ খাদ্য আমি ল'ব পাৰিম, কিন্তু যদি 1 ফেব্ৰুৱাৰীত আপোনালোকে ৰেচনৰ দোকানত যায় তেতিয়া এই মাহত আপোনালোকে পাব পৰা চাউলখিনিৰ পৰা আপোনালোক বঞ্চিত হ'ব। কিন্তু 1 ফেব্ৰুৱাৰীত যদি আপোনালোকে ৰেচনৰ দোকানত যায় ফেব্ৰুৱাৰী মাহৰ ৰেচনৰ চাউল পাব, কিন্তু আজি যদি যায় আজিৰো পাব আৰু ফেব্ৰুৱাৰী মাহৰো পাব। আমাৰ চৰকাৰৰ নিয়ম অনুসৰি যিসকলৰ হাতত ৰেচন কাৰ্ড থাকে তেখেতসকলক আমি 5 কেজিকৈ চাউল পৰিয়ালৰ প্ৰতিগৰাকী সদস্যৰ বিপৰীতে বিনামূলীয়াকৈ যোগান ধৰোঁ। কাৰোবাৰ যদি 6 গৰাকী হাউচত বা ফেমিলিত ব্যক্তি আছে 30 কেজি চাউল পাব, কাৰোবাৰ যদি 7 গৰাকী ব্যক্তি আছে 35 কেজি চাউল পাব, কাৰোবাৰ যদি 3 গৰাকী ব্যক্তি আছে সি 15 কেজি প্ৰত্যেক মাহত চাউল পাব। আৰু এই চাউলৰ কাৰণে আপোনালোকে বিনা পইচাত আপোনালোকে এই চাউল সংগ্ৰহ কৰিব পাৰিব। আগতে চাউল আমি যেতিয়া ল'ব গৈছিলোঁ ৰেচনৰ দোকানীয়ে আমাক যি চাউল দিছিল সেই চাউলখিনি আমি লৈছিলোঁ, কিন্তু এতিয়া আপোনালোকে 5 কেজি চাউল লৈ মেচিনত আপোনালোকে এটা ষ্টাম্প লগাব লাগিব, হয়নে আনন্দ? আৰু এটা ই পছ মেচিন বুলি কয়, ই পছ মেচিনত আপোনালোকে ষ্টাম্প লগাব লাগিব আৰু সেইটো বেলেগে লগাব নোৱাৰে। ৰেচন কাৰ্ডৰ যিকোনো এজন মানুহে, পৰিয়ালটোৰ যিকোনো এজন মানুহে গৈ এইটো না আধাৰৰ অথেণ্টিক, এইটোতো আগতে আপোনালোকৰ এবাৰ লৈছেই চবেই, আধাৰৰ অথেণ্টিকেট কৰি আপোনালোকে চাউলখিনি ল'ব পাৰিব। আৰু আজিকালি আমি নিয়ম কৰিছোঁ যে প্ৰত্যেক মাহৰ নিৰ্দিষ্ট দিন এটাতে আমি চাউলখিনি ল'ব লাগে আৰু তাক আমি অন্ন সেৱা সপ্তাহ বুলি আমি কওঁ। অইনবাৰ আমি অন্ন সেৱা সপ্তাহ মাহৰ 10 তাৰিখতে শেষ কৰোঁ, কিন্তু এইবাৰ আপোনালোকে যাতে নতুন হিতাধিকাৰীসকলে চাউল ল'ব পাৰে তাৰ বাবে আমি এই সুবিধা এই মাহৰ 31 তাৰিখলৈকে আমি আৰম্ভ কৰিছোঁ। প্ৰতিটো অন্ত্যোদয় অন্ন যোজনা পৰিয়ালে ইয়াত কোনোবাই যদি অন্ত্যোদয় অন্ন যোজনাৰ কাৰ্ড পায় প্ৰতি মাহে 35 কেজি আৰু অগ্ৰাধিকাৰ পৰিয়ালৰ প্ৰতিগৰাকী সদস্যই প্ৰতি মাহে প্ৰতিজন হিচাপত 5 কেজিকৈ চাউল লাভ কৰিব। যেনেকৈ মই কৈছিলোঁ 7জন মেম্বাৰ হ'লে 7×5 = 35 কেজি। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ অনুগ্ৰহত এই কোভিড মহামাৰীৰ পিছৰ পৰা এই চাউল বিনামূলীয়াকৈ দিয়াৰ ব্যৱস্থা কৰা হয়। বৰ্তমান ভাৰতবৰ্ষত আমাৰ 80 কোটি জনসাধাৰণে এই বিনামূলীয়া চাউল লাভ কৰে।